মৈথালাংসুত সংগঠিত জোনাকী ধর্ষণ কাণ্ডৰ অভিযুক্ত এওঁলোক। এতিয়া আৰক্ষীয়ে এওঁলোকক লৈ আহিছে ঘটনাস্থলীলৈ। সমগ্র ধর্ষণৰ ঘটনাৰ দৃশ্য আলি স্পষ্ট কৰিবলৈ এওঁলোকক লৈ অহা হৈছে ঘটনাস্থলীলৈ। দহমেৰ নিশা ধর্ষণৰ বলি হৈছিল জোনাকী। প্রেমিক বিনিফাংসুর সহ বহাগী বিদায় চাবল গেছিল জোনাকিয়ে। সাত প্রাখণ্ডই প্রেমিকর সম্মুখতেই ধর্ষণ করেছিল জোনাকিক। আরক্ষীর তৎপরতা সাত প্রাখণ্ডক আটক হয়। তেওঁ দেখুৱাইছে রিক্রিয়েশন অফ সিন বুলি যেটো কয়, রিক্রিয়েশন অফ সিন অফ ক্রাইম। তেওঁলোকে সেই যেটো ক্রাইম অপরাধ সংঘটিত করেছে সেইটো কেনেকৈ কৰিছে, কেনেকৈ কৰিছিলে তেওঁ যোৱাকালিও আমাক দেখুৱাইছে আৰু আজিও দেখুৱাইছে। আৰক্ষীয়ে দাবী কৰে ইতিমধ্যে তদন্ত পাই সম্পূৰ্ণ হৈছে। আটক হৈছে আটাইকেইজন অভিযুক্ত। কালভাৰ্টত বহি আছিল তো, কিমান মানুহ আছিলে কালভাৰ্টত বহি? কালভাৰ্টত কিমান মানুহ বহি আছিলে? কিমান মানুহ বহি আছিলে তাতে? মানে অলমষ্ট কমপ্লিট হোৱাৰ পথত অতি সোনকালে তদন্তটো শেষ হ'ব। আমি যিখিনি পাব লগা আছিলে তদন্তৰ এষ্টেব্লাইজ কৰিবৰ কাৰণে সেইখিনি আমি ইতিমধ্যে পাইছোঁ। গোটেই ঘণ্টাটোত কিমানজন টোটেল জড়িত আছে বুলি পাইছোঁ? টোটেল সাতজন মানুহ জড়িত আছে। ইতিমধ্যে গোটেইকেইজনক এৰেষ্ট কৰা হয়? গোটেইকেইজনক এৰেষ্ট কৰা হৈছে আৰু তদন্তৰ সময়ছোৱাত আমি সকলোবোৰ যিবিলাক পাব লাগে পাইছোঁ। এয়া চাওক ঘটনাস্থলীত কিদৰে লৈ অনা হৈছে সাত অভিযুক্ত। তাৰপিছত চেন লগাইছোঁ, তাৰপিছত ইয়াৰ পৰা উঠি গৈছিলে চন চনতে মানে তাত লগ পাইছিলোঁ চেন চন মন সিং আৰু সেইটো ৰূপ সিং। কোন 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 কোন? চেন চন মন সিং ৰূপ সিং। অঁ কোনখিনি লগ পাইছিলি? জোনাকী দৰ্শনৰ আটাইকেইজন অভিযুক্তক শীঘ্ৰে শাস্তি দিয়াটো বিচাৰিছে স্থানীয় ৰাইজে। ইতিমধ্যে ৰাষ্ট্ৰীয় সংবাদ মাধ্যমতো এই বাতৰিটোৱে যথেষ্ট গুৰুত্ব লাভ কৰিছে। লক্ষ্মীপ্ৰসাদ নাথ, আসাম টক, বৈথালাংসু।